একেবাৰে কম তেলত বনোৱা আমৰ ৰেচিপিটো বহুতেই বিচাৰি আছিলে, সেইকাৰণে ভাবিলোঁ এটা ফুড ব্লগ বনাই দিওঁ। প্ৰথমে মই আমখিনি ধুই ল'লোঁ আৰু আমখিনি মূৰৰ ফালে কাটি লৈ পানীখিনি শুকাবলৈ এটা বাচনত ৰাখিলোঁ। তাৰপাছত আমখিনি নিজৰ পচন্দমতে কাটি ল'লোঁ আৰু আন্দাজ অনুসৰি সৰহকৈ নিমখ মিহলাই এটা বাচনত এক ৰাতি ঢাকি থ'লোঁ। আৰু পিছদিনা পুৱাই নিমখ পানীৰ পৰা আমখিনি টুকি ল'লোঁ আৰু ইয়াত হালধি মিহলি কৰি ৰ'দত শুকাবলৈ ৰাখি দিলোঁ। এতিয়া শুকান মছলা যেনে জিৰা, সৰিয়হ, পাঁচফোৰণ, শুকান জলকীয়া এইবোৰ কেৰাহীত একেবাৰে কম জুইত ভাজি ল'লোঁ। তাৰপাছত মিক্সিত দি খুন্দি ল'লোঁ। আৰু মনত ৰাখিব, মছলাখিনি কিন্তু একেবাৰে গুড়ি কৰি নেপেলাব, পাৰিলে আধা খুন্দা কৰিব। যিহেতু টান ৰ'দত দিয়া আমখিনি শুকাই গ'ল, সেয়েহে এতিয়া কেৰাহীত জোখমতে মিঠাতেল দি লৈ সম্পূৰ্ণ গৰম হোৱাৰ পাছত আমখিনি তেলত দি দিলোঁ আৰু লৰাই দিলোঁ। আৰু মনত ৰাখিব, এই সময়ত কিন্তু জুই একেবাৰে কম কৰি ৰাখিব। আমখিনি তেলত দিয়াৰ অলপ সময়ৰ পাছতে গুড়ি কৰা আধা গুড়ি কৰা মছলাখিনি ইয়াত দি দিলোঁ আৰু লৰাই থাকিলোঁ। একেবাৰে কম জুইত 4 মিনিটমান লৰাই গেছ অফ কৰিলোঁ। ইতিমধ্যে হৈয়ে গৈছে। এতিয়া আমখিনি ঠাণ্ডা হ'বলৈ দিছোঁ আৰু একেবাৰে ঠাণ্ডা হোৱাৰ পাছত প্ৰয়োজন অনুসৰি মই 2 চামচ ভিনেগাৰ দি আমখিনি লৰাই ল'লোঁ। এতিয়া আমৰ আচাৰ ৰেডি হৈ গ'ল। আচাৰখিনি ৰেডি হৈ যোৱাৰ পাছত এটা গ্লাছৰ টেমাত মই ভৰাই ল'লোঁ আৰু ইয়াৰ পাছত 2-3টামান টান ৰ'দত দিলে কমেও 5-6 দিনৰ পাছত আমৰ আচাৰখিনি খাবলৈ খুব সোৱাদযুক্ত হৈ পৰিব। আৰু ৰেচিপিটো কেনে পালে জনাবলৈ কিন্তু নাপাহৰিব।